নমস্কার বন্ধুবৰ সমাজে সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পিপল ডেকা ইনফৰমেশ্যনলৈকে। আজিকালি বেছিভাগ লোকে ইউটিউব চলায়, লগতে কিছুমান লোকে ইউটিউবত ভিডিঅ' আপলোড কৰে, লগতে ভিডিঅ' আপলোড কৰি ভাল এটা ইনকাম কৰিব বিচাৰে। সেইকাৰণে আজি মই এইটো ভিডিঅ'ত ভাবিছোঁ আপোনালোকে ইউটিউবত কেনেদৰে ভিডিঅ' আপলোড কৰিব। কিছুমানে ভিডিঅ' আপলোড কৰোঁতে বহুতকেইটা ভুল কৰি থাকে, বা কিছুমানে ভিডিঅ' আপলোড কৰোঁতে টাইটল, ডেছক্ৰিপশ্যন, থাম্বনেইল এইবিলাক দিব পাহৰি যায়। সেইকাৰণে আজি মই আপোনালোকক এটা ডেমোৰ দ্বাৰা দেখুৱাবলৈ চেষ্টা কৰিম কেনেকৈ আপোনালোকে আপোনাৰ ইউটিউবত নিজৰ ভিডিঅ'টো আপলোড কৰিব। গতিকে অকণো পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। যেতিয়া আপোনালোকে ভিডিঅ'টো আপলোড কৰিব, মই মোৰ মোবাইলত ধুনীয়াকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিম আপোনালোকে কেনেকৈ নিজৰ মোবাইলত নিজৰ ইউটিউবত মানে ইউটিউবত কেনেকৈ নিজৰ ভিডিঅ' আপলোড কৰিব সেইটো আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। পোনপ্ৰথমতে আপোনালোকে যাব লাগিব ইউটিউব এপটোলৈকে। এইটো মোৰ দেখা পাইছে ইউটিউব এপটো। তাৰপিছত আপোনালোকে এনেকৈ ইউটিউব এপটো দেখা পাই মই আৰু ক'বলগীয়া নাই। আপোনালোকে প্লাছৰ চিনটো দেখা পাইছে, প্লাছৰ চিনটো দেখা পাইছে। যিসকলে অলৰেডি ভিডিঅ' আপলোড কৰে তেওঁলোকে জানে, আৰু যিসকলে নাজানে মই দেখুৱাইছোঁ এই প্লাছ চিনটোত। দেখাই পৰাৰ পাছত আপোনালোকে আপলোড এ ভিডিঅ' এটা অপশ্যন আহিব, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মই যিকোনো এটা ডেমৰ কাৰণে যিকোনো এটা ভিডিঅ' এটা লৈছোঁ, এইটো ভিডিঅ' লৈছোঁ। এইটো এটা বেম্পাটিৰ ভিডিঅ' হয়, আৰু এই ভিডিঅ'টো মই লৈছোঁ। এই ভিডিঅ'টো মই আপলোড কৰিম। আপোনালোকে যিটো টপিকৰ ওপৰত ভিডিঅ'টো দিয়ে বা যিটো টপিকৰ ওপৰত ভিডিঅ'টো বনায় তাতে সেই টপিকটো লিখিব। এইটো যিহেতু বেম্পাটিৰ ভিডিঅ', গতিকে লিখিব লাগিব ৱেডিং চেৰিমনি বেন পাৰ্টি ভিডিঅ', ৱেডিং চেৰিমনি বেম্পাটি ভিডিঅ'। আৰু আপোনালোকে আগত এছামিছ বুলিও লিখি দিব লাগে, মোৰ বাৰু ৰৈ গৈছিল এছামিছ ৱেডিং চেৰিমনি বেন পাৰ্টি ভিডিঅ'। আৰু তলো লিখিব ৱেডিং চেৰিমনি নিদি আপোনালোকে বিভিন্ন ধৰণৰ দিব পাৰে, বিয়া এছামিছ বিয়া বুলিও দিব পাৰে, এছামিছ বিয়া বেন পাৰ্টি ভিডিঅ'। ডেছক্ৰিপশ্যনতো আপোনালোকে দিব, ডেছক্ৰিপশ্যনত দিলে আপোনালোকে যদি ডেছক্ৰিপশ্যনত একো নিলিখে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'টো বিচাৰি পাতা নহ'ব। আপোনালোকে যদি ডেছক্ৰিপশ্যনটো ধুনীয়াকৈ দিয়ে, টাইটেলটো ধুনীয়াকৈ দিয়ে, তেতিয়াহ'লে আপোনালোকৰ যিবিলাক ছাবস্ক্ৰাইবাৰ থাকিব আপোনালোকৰ ভিডিঅ'বিলাক অতি সহজে বিচাৰিব, আৰু নতুন নতুন ছাবস্ক্ৰাইবাৰো যোগ হোৱা যথেষ্টখিনি চান্স থাকে। এতিয়া ডেছক্ৰিপশ্যনত আপোনালোকে দিব পাৰে, আৰু আপোনালোকে হেচটেগ দিব পাৰে। হেচটেগত যেনে ধৰক মই দিলোঁ এছামিছ ৱেডিং ফটোগ্ৰাফি বেন পাৰ্টি, যি বিয়াৰ লগত যিবিলাক ৰিলেটেড সেইবিলাক দিব হেচটেগ বেন পাৰ্টি এইবিলাক দিব। তাৰপাছত আপোনালোকে এই কাৰ চিনটো দেখাব, এইটো ক্লিক কৰি দিব। তাৰপাছত আপোনালোকে ফিজিবিলিটি পাৰিলে আনলিষ্টেড কৰি ৰাখিব, যেতিয়া আপোনালোকৰ ভিডিঅ'টো পাব্লিছ হয় তেতিয়া আপোনালোকে পাব্লিক কৰি দিব। আৰু এটা তিনিটা অপশ্যন আছে, পাব্লিক মানে চবেই চাব পাৰিব, আনলিষ্টেড মানে যাৰ লগত আপোনাৰ লিংকটো শ্বেয়াৰ কৰে সেইবিলাক, আৰু প্ৰাইভেট মানে আপোনালোকে অকল নিজে চাব পাৰিব তাৰমানে। আৰু চিডিউল আপোনালোকে চিডিউল কৰি ৰাখিব, যেতিয়া যোনটো সময়ত আপোনালোকে দেখুৱাব বিচাৰে ভিডিঅ'টো সেই টাইমত ভিডিঅ'টো দেখা পাব, অন্য সময়ত দেখা নাপায়, এইটো চিডিউল কৰা। আৰু লোকেশ্যন আপোনাৰ যদি মংগলদৈত কৰে মংগলদৈত, টংলাত কৰে টংলা, সেইখিনি লিখিব পাৰে। এইটো মই বাৰু বেক কৰি দিছোঁ। তাৰপিছত এইটো প্লে'লিষ্ট আপোনাৰ যদি এড কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰে। আৰু আপোনালোকে যদি ইউটিউব ষ্টুডিঅ' টেগ বুলি দেখুৱাব, টেগত আপোনালোকে যিটো বিষয়ৰ ওপৰত ভিডিঅ' বনায় সেইটো বিষয়ৰ ওপৰত দিব। যেনে বেম্পাটিৰ ওপৰত ভিডিঅ' বনালে টেগ আপোনালোকে দিব লাগে বেম্পাটি, এছামিছ ৱেডিং চেৰিমনি, এছামিছ বিয়া, তুলনি বিয়া, সেনেকুৱা ধৰণৰ দিব পাৰে। তাৰপাছত আপোনালোকে নেক্সট যেতিয়া মই ক্লিক কৰিম তেতিয়ালৈকে এটা অপশ্যন দেখাব, নো ইট ইজ নট মেড ফৰ কিডছ, সেইটো ৰাখিব। তাৰপিছত নো মেড ফৰ কিডছত কৰাৰ পিছত আপলোড কৰি দিব। ইটছ নট মেড ফৰ কিডছত ৰাখিলে কি হয়, আপোনালোকৰ যিটো কমেণ্ট থাকে কমেণ্টটো আপোনালোকৰ ডিচেবল হোৱাৰ চান্স বহুত কম থাকে। আৰু ডিচেবল কেতিয়া হয়, যেতিয়া ধৰক আপোনালোকৰ সৰু ল'ৰা ছোৱালী সংক্ৰান্তীয় যিবিলাক ভিডিঅ' হয় বা যিবিলাক মন্তব্য কৰিব নলগীয়া ভিডিঅ' হয় সেইবিলাকত সাধাৰণতে ডিচেবল হোৱা দেখা যায়। এতিয়া আছিল এটা শ্বৰ্ট ভিডিঅ' হয়, আপোনালোকে ভিডিঅ'টো চাই নিশ্চয়
কিছু হলে এটা ধারণা করব পারিছে কেনেকৈ আপোনালোকে আপনার লোকর ভিডিও ব্লগ ইউটিউবত দিব বিচাৰিছে মই এটো ডেমোৰ কাৰণে ৰাখিছিল সেখানে মই তো ডিসকার্ড কৰি দিলো আছেল এটা শর্ট ভিডিও কেনেকৈ আপোনালোকে আপোনালোকৰ মোবাইলৰ দৰা ইউটিউবত নিজৰ ভিডিও ব্লগ আপলোড কৰিব বিচাৰে আৰু ভিডিও আপলোড কৰাৰ সময়ত আপোনালোকে এটা কথা মন কৰিব যাতে কাৰো ভিডিও শ্বৰ কৰি বা পেস্ট কপি পেস্ট করে যদি আপলোড নকরে আপলোড করলে কি হবো পড়ে আপনার চ্যানেলটা মনিটাইজ নহব প্লাস আপনার চ্যানেল কপি ডিস্ট্রাইক কপিরাইট ক্লেম এইবিল আসব আর আপনার গানবিল লগাতে অল্প সাবধান হব যাতে গান নলগাব যা নো কপিরাইট মিউজিক সেইবিল আপনার লগাব পড়ে আর শেষত যদি ভিডিওটা ভাল লাগিল ভিডিওটো এটা লাইক কমেন্ট শেয়ার আর মো চ্যানেল যদি এতালে সাবস্ক্রাইব করে লোক প্লিজ চ্যানেল সাবস্ক্রাইব করে লব আর যদি কিনা অধিক জানিবলগা থাকে তাহলে কমেন্ট বক্সত মোক কমেন্ট করে জানাব পারে মই সামর্থ্য অনুযায়ী আপনার সহায় করবলে চেষ্টা করি ধন্যবাদ।